নমস্কাৰ মাইক্ৰ'ছফ্ট এক্সেলৰ টেমপ্লেটৰ বিষয়ে আজি আমি এই ভিডিঅ'টো আলোচনা কৰিবলৈ ওলাইছোঁ নিশ্চয় আমাৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাব গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব এই যে আপোনালোকে স্ক্ৰীনত শীট এখন দেখা পাইছে মোৰ কাৰণে এই শীটখন খুবেই দৰকাৰী ঠিক তেনেকৈ আপোনাৰো হয়তো কোনো এখন শীট খুবেই দৰকাৰী হ'ব পাৰে সেইখন শীটত আপুনি যিয়ে ফৰ্মুলা নিলিখক কিয় বা যিয়ে ফৰ্মেট ইউজ নকৰক কিয় আপোনাৰ কাৰণে হয়তো সেইখন খুবেই দৰকাৰী হ'ব পাৰে গতিকে সেই দৰকাৰী শীটখন যদি আপুনি টেমপ্লেট হিচাপত সেভ কৰি ৰাখে তেতিয়াহ'লে আপুনি সাধাৰণতে সেভ কৰি ৰাখিলে যি সুবিধাখিনি পাব তাতকৈও আপুনি বেছি সুবিধা পাব তো কেনেকৈ টেমপ্লেট হিচাপত সেভ কৰিব পাৰি আজি আমি এই ভিডিঅ'টোত দেখুৱাম চাই থাকিব নিশ্চয় ভাল পাব আপুনি প্ৰথমতে ফাইল মেনুত ক্লিক কৰিব লাগিব তাৰ পিছত সেভ বা সেভ এজ যিকোনো এটা অপচনত ক্লিক কৰিব তেতিয়া সেভ এজ ডায়লগ বক্সখন দেখা দিব আপুনি ফাইল নাম যিকোনো এটা ৰাখি দিব স্মাৰ্ট 2023 লিখিলো ফাইল নাম দিছো আপুনি যি ফাইল নাম দিব বিচাৰে দিব পাৰে তাৰ পিছত সেভ এজ টাইপ যেটো আছে সেই অপচনটোত মানে ফাইল নামৰ তলৰ যেটো অপচন আছে সেইটো হৈছে সেভ এজ টাইপ সেইটো অপচনত ক্লিক কৰিব ওপৰৰ পৰা 8 নম্বৰ অপচনটোত আছে এক্সেল টেমপ্লেট আপুনি সেইটো বাছিব তাৰ পিছত সেভ কৰিব এই শীটখন টেমপ্লেট হিচাপত সেভ হৈ গৈছে এটা টেমপ্লেট হিচাপত সেভ হলে আমি কেনেকুৱা সুবিধা পাব পাৰো সেইখিনি দেখুৱাম চাব মই ফাইলটো ক্লোজ কৰি দিছো নতুন ফাইল এটা মই খুলিছো এই ফাইলটোত আমি হেই যেটো ফৰমেট হেই যেটো ফৰ্মুলা ইউজ কৰিছিলো হেই সেলাৰি স্লিপখন লাগে তাৰ কাৰণে মই ফাইল মেনুত ক্লিক কৰিছো ইয়াত নিউ অপচন আছে নিউ অপচনত ক্লিক কৰিব লাগিব নিউ ক্লিক কৰাৰ লগে লগে ইয়াত কেইবাটাও আপুনি অপচন দেখা হ'ব ইয়াত ভিতৰত এটা মাই টেমপ্লেট বুলি এটা অপচন পাব তাত ক্লিক কৰিব মাই টেমপ্লেট অপচনটো ক্লিক কৰাৰ লগে লগে আৰু এখন নিউ উইন্ডো সৰু দেখা দিব তাত আপুনি সেভ কৰা সেই টেমপ্লেটখন পাব চাওক স্মাৰ্ট 2023 এই অলপ আগতে যে আমি সেভ কৰিছিলো এই ফাইলটো ইয়াত দেখা পাইছো এতিয়া মই ওকে ক্লিক কৰি দিয়াৰ লগে লগে সেই শীটখন ইয়াত দেখা দিছে এতিয়া আপুনি ইয়াত নেম চেঞ্জ কৰিব পাৰে যি চেঞ্জ কৰে হেয়ে চেঞ্জ কৰিব পাৰে চাওক ইয়াত ডাটাও চেঞ্জ কৰিব পাৰে আপুনি সব কাম কৰিব পাৰে সেই ফৰ্মুলা লাগি আছে সেই ফৰমেট পাই গৈছে এই যিবোৰ ফৰ্মুলা আমি ইউজ কৰিছিলো বা যিবোৰ ফৰমেট আমি ইউজ কৰিছিলো সেই গোটেইবিলাক আমি এই শীটখনত পাই গলো তো নিশ্চয় আমাৰ এই ভিডিঅ'টো চাই আপোনালোকে গম পাইছে যে টেমপ্লেট কেনেকৈ সেভ কৰিব পাৰি বা টেমপ্লেট এখন কেনেকৈ বনাব পাৰি বা টেমপ্লেটৰ পৰা আমি কেনেকুৱা সুবিধা পাব পাৰো যদি আমাৰ এই ভিডিঅ'টো ভাল পাইছে লাইক আৰু কমেন্ট কৰাৰ উপৰিও ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আজিলৈকে আপুনি আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰক আজিলৈকে ইমানে ধন্যবাদ